ହ୍ୟାଲୋ ସାଙ୍ଗମାନେ ନମସ୍କାର ସ୍ୱାଗତ କରୁଛି ଆମ ୟୁଟ୍ୟୁବ ଚ୍ୟାନେଲକୁ ତ ସାଙ୍ଗମାନେ ଦେଖନ୍ତୁ ଆମ ଓଡ଼ିଶା କଲେକ୍ଟର ଅଫିସ୍ ତରଫରୁ ବହୁତ ବଡ଼ ନିଯୁକ୍ତି ଆସିଯାଇଛି ଆପଣମାନେ ଯଦି ଦଶମ ପାସ୍ କରିଥିବେ କିମ୍ବା ପ୍ଲସ୍ ଟୁ ଗ୍ରାଜୁଏସନରେ ପାସ୍ କରିଥିଲେ ଏଇ ଜବ୍ ପାଇଁ ଆବେଦନ କରିପାରିବେ ଏଥିପାଇଁ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ କୌଣସି ପ୍ରକାର ଏକ୍ଜାମ ଦେବାକୁ ପଡ଼ିବ ନାହିଁ କି କୌଣସି ପ୍ରକାର ଫି ପଡ଼ିବ ନାହିଁ ମାଗଣାରେ ଆବେଦନ କରିପାରିବେ আপোনাৰ যদি চিলেকশ্যন পাই যাতি দৰমহা দেখন্তু পোন্ধৰ হাজাৰ টকা যায় দৰমহা ৰহুত বাৰু দৰমা আপোনাক মিলিপাৰিব আবেদন প্ৰক্ৰিয়া বৰ্তমান আৰম্ভ হৈ গ'ল আপোনাৰ চাহিলে আবেদন কৰি পাৰিব তাৰমানে কেমিতি আবেদন কৰবে কণ কিলেকচন প্ৰজি আমি আলোচনা কৰিব যদি আপোনাৰ আবেদন কৰিব ভিডিঅ'কু শেষ পৰ্যন্ত দেখন্তু সবু জাতিপাৰিব ଦେଖିବା ପୂର୍ବରୁ ସାଙ୍ଗମାନେ ଆମ ଚ୍ୟାନେଲ ଯଦି ଆପଣମାନେ ନୂଆ ଅଛନ୍ତି ନିଜ ନିଜ ଜିଲ୍ଲାରେ ନିଜ ବ୍ଲକରେ ଏମିତି ସରକାରୀ ନିଯୁକ୍ତି ପାଇବା ପାଇଁ ଚାହୁଁଥିଲେ ଆମ ଚ୍ୟାନେଲ୍ଟିକୁ ଏବେ ଯାଏଁ ସବସ୍କ୍ରାଇବ୍ କରିବେ ତାହେଲେ ସବସ୍କ୍ରାଇବ୍ କରି ନିଅନ୍ତୁ ତା'ସହିତ ନୋଟିଫିକେସନ୍ ବେଲ୍ ଆକନ୍ ଦବାଇ ଅଲ୍ କରି ରଖିଥାନ୍ତୁ କାହିଁକିନା ଯେତେବେଳେ ମୁଁ ନୂଆ ନୂଆ ଜବ୍ ବିଷୟରେ ଅପଡ଼େଟ୍ ଦେବି ସର୍ବପ୍ରଥମେ ମୋ ନୋଟିଫିକେସନ୍ ଆପଣମାନେ ସମସ୍ତେ ପାଇପାରିବ ତ ସାଙ୍ଗମାନେ ଦେଖନ୍ତୁ ଏଇ ଜବ୍କୁ କିଏ ଅର୍ଗାନାଇଜ୍ କରିବ ଦେଖନ୍ତୁ কলেক্টৰ এণ্ড ডিষ্ট্ৰিক্ট মাজিষ্ট্ৰেট গভৰ্ণমেণ্ট অফা তৰফৰ অৰ্গানাইজ জাৰি কৰা হৈছিল কেও মানে আবেদন কৰি পাৰিব দেখোন অলছি কাণ্ডিডেট ৰচি যা আমাৰ সমস্ত ছাত্ৰ ছাত্ৰী মানে আবেদন কৰি পাৰিব তাচিত মই আবেদন কৰি পাৰিব আৰু পুৰুষ মানে আবেদন কৰি পাৰিব আপোনাৰ যদি চিলেকচন পাই যাওঁ পোষ্টং ক'ত ৰখ আমাৰ বৌদ্ধ ডিষ্ট্ৰিক আপোনাৰ চিলেকচনটা ৰব পোষ্টং ৰোটাল পোষ্টা ছয়লিছ গোটেই ভেকেন্সী ৰচি তাকে দেখোন পোষ্টিং কণ কণ ৰব টিচিং এণ্ড নন টিচিং পোষ্ট অঁ আপোনালোক যে পোষ্ট এপ্লাই কৰিব এপ্লাই কৰি পাৰিব তাৰ সৈতে দেখোন যেতিয়ালৈ আবেদন কৰিব এপ্লিকেশ্যনটা অফলাইন মাধ্যমৰ এপ্লাই কৰি পাৰিব তাৰ সৈতে অনলাইন মাধ্যমৰ এপ্লাই কৰি পাৰিব লাষ্ট ডেট ৰং একৈশ মাৰ্চ দুই হাজাৰ তেইছ ৰূৰ্ৱৰূ আপোনাৰ আবেদন কৰি পাৰিব ষ্টাৰ্টিং ডেটা বৰ্তমান অলৰেডি ষ্টাৰ্ট হৈ গালি আপোনালোক চাইলে আবেদন কৰি পাৰিব তোমাৰ নিজ নিজ এজ লিমিট দেখন্ত মিনিমম আপোনাক অঠৰ বৰ্ষ ଉର୍ଦ୍ଧ୍ୱ ହୋଇଥିଲେ ଆପଣମାନେ ଆବେଦନ କରିପାରିବ ତା' ସହିତ ମ୍ୟାକ୍ସିମମ୍ ଏଜ୍ ଆପଣଙ୍କୁ ଚାଳିଶ ବର୍ଷ ଭିତରେ ହୋଇଥିଲେ ଆବେଦନ କରିପାରିବ ତ ସାଙ୍ଗମାନେ ଦେଖନ୍ତୁ ଏଜ୍ ରିଲେସନ୍ ବି ବହୁତ ଭଲ ରହିବ ତା'ପରେ ଦେଖନ୍ତୁ ନିଜ ନିଜର ଏଜୁକେସନ୍ କ୍ୱାଲିଫିକେସନ୍ କ'ଣ ଥିଲା ଆପଣମାନେ ଆପ୍ଲାଏ କରିପାରିବ ଦେଖନ୍ତୁ ଆପଣମାନେ ନିହାତି ଦଶମ ପାସ୍ କରିଥିବେ ତା ସହିତ ପ୍ଲସ୍ ଟୁ ପ୍ଲସ୍ ଥ୍ରୀରେ ପାସ୍ କରିଥିଲେ ଆବେଦନ କରିପାରିବ ତା' ସହିତ ଆପଣମାନେ ସି ଟି କରିଥିବେ କିମ୍ବା ବିଇ ଡ଼ି କରିଥିଲେ ମଧ୍ୟ ଆବେଦନ କରିପାରିବ আপোনাৰ যেতিয়াহ'লে চিলেকশ্যন পাই দেখোন চিলেকশ্যন প্ৰচেছ ক'ৰ ৰব আপোনাৰ যিহেতু মই কৈ দিছোঁ পূৰ্বৰ কলেজ প্ৰাক একজাম দাবু পাৰিব নাই আপোনাক ইণ্টৰভ্যু হ'ব তাৰ টিচিং এক্সপিৰিয়েন্স দেখা যাব তাৰপৰা আপোনাৰ চিলেকচন পাৰিব তৈয়ত নিজ নিজৰ ডকুমেণ্ট সব ভেৰিফিকেচন হ'ব আপোনাৰ চিলেকচন পাইছে যেতিয়াহ'লে আপোনাৰ আবেদন কৰিব ইম্পৰ্টেণ্ট ডকুমেণ্ট দৰকাৰ পাৰিব দেখোন নিজৰ প্লছ টু চাৰ্টিফিকেট সৈতে মাৰ্কশিট দৰকাৰ পাৰিব তা সৈতে এচএছ চি চাৰ্টিফিকেট সৈতে মাৰ্কচিট দৰকাৰ পাৰিব তা নিজের কাস সারি দরকার আপনার যদি এস টি কিংবা এসসি ক্যাটাগরি ক্যাটাকার হয়ে থাকে সেই সার্টিফিক নিহতি দিবে যা কাস সার্টিফিকে দেপারে তাহলে গোটি আইডি প্রুফ দরকার পড়ব সাং যাকে আপনার আধার কার্ড দিয়ে পে যদি আধার কার্ড নাই প্যান কার্ড দিয়ে পাব তারপরে দেখুন ব্যাচেলর ডিগ্রি সার্টিফিকেট লেম আপনার

কেল নিয়কুক্ত ৰব কেতিয়া ক্লাছ নিয়ুক্ত সব ৰটেইলছ কেতিয়া গোটেই ভেকেন্স ৰো ডিটেইলছ মেনচন কৰা আপুনি যদি এপ্লাই কৰিবিএফৰ শেষৰ গোটেই ফৰ্মটো আছিল যাব চাগ মানে তোমাক দেখাই এই ফৰ্মা আপোনাৰ ষ্টেপ বাই ষ্টেপ সব ফিল কৰি দিব ষ্টেপ বাই ষ্টেপ সব ভাল ভাল পঢ়ি সব ফিলে আপোনালোক এড্ৰেছ মিলি যাব দেখি পাৰ্থে তোমাক মই দেখাইদেউ মানে কেও এড্ৰেছ আপোনাৰ এপ্লাই কৰিব দেখোন এটি ম'ড অপ্লিকেশ্যন লেখা আছে দেখোন এই আড্ৰেছ আপোনাৰ মানে একৈশ তিনি দুাৰ তেইছ পূৰ্ব আপোনাৰ আবেদন কৰি নেবেব সন্ধিয়া পাঁচটা তিৰিছ ৰখ আপোনাৰ আবেদন কৰি নেবেব নেট অফলাইন মাধ্যমেৰে মই এপ্লাই কৰি পাৰিব আপোনাৰ যিহেতু ৱৰ্ল্ড কৰি ইণ্টৰভ্যু ৰ সব দে ডিটেইলছ সব ষ্টেপ বাই ষ্টেপ ভালকৈ আপোনাৰ পঢ়ি নেবেবে চাংগ অধিক জানিব আম কমেণ্টত কমেণ্ট কৰি নি আপোনাৰ জানি পাৰিব এমি নয় জব পাই চাঁলে নিজ জেলার নিজ ব্লকরে এবার যে না আমার চ্যানেলটিকে সাবস্ক্রাইব করে নাই সাবস্ক্রাইব করে দিন তা সাথে নোটিফিকেশন বেল কােন দবে অল করে রিখ কিনা যেতবেল ন জব বিষয়ে অপডেট দেবি সর্বপ্রথম আমার নোটিফিকশনটা আপনার পাই পাইপার থ্যাঙ্ক ইউ নমস্কার